এইবেলি মন ধীৰাং কৰিছে, মনত সিদ্ধান্ত লৈছে, অসমত যিদৰে বিকাশ হৈছে, দেশৰ যিদৰে বিকাশ হৈছে, সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতবৰ্ষত যিদৰে বিকাশ হৈছে, ঠিক তেনেদৰে অসমতো মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত অসমত যি সংস্কাৰমুখী যাত্ৰা আৰম্ভ হৈছে, নিশ্চিতভাৱে আৰ্বান এৰিয়াৰ ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে, মিত্ৰগোষ্ঠীৰ সপক্ষে ভোটদান কৰিব। লক্ষীপুৰত কেইটা আসন পাব? আমি 10খনৰ 10খনেই পাওঁ। লক্ষীপুৰত দীৰ্ঘদিনীয়া ৰাইজৰ এটা দাবী আছিল, সাব ডিভিজন গভৰ্ণমেণ্টে দেখা যাওক, নতুনকৈ সাব ডিভিশ্যন কোনো ক্ৰিয়েশ্যন নতুন শুনক নতুন মই কৈ আছোঁ, গতিকে নতুনকৈ সাব ডিভিশ্যন ক্ৰিয়েশ্যন কৰিবলৈ নিশ্চিতভাৱে তাৰ যিখিনি কাৰ্টাৰিয়া লাগে, সেই কাৰ্টাৰিয়া যদি ফুলফিল আছে, নিশ্চিতভাৱে লক্ষীপুৰে সাব ডিভিশ্যন পাবলৈ সক্ষম হ'ব। আজি প্ৰতিখন জিলাতে মেডিকেল কলেজ, আজি প্ৰতিখন জিলাতে পাবলৈ সক্ষম মোৰ বিশেষ আগ্ৰহ আছে। এই বিকাশৰ কাৰণে, এই উন্নয়নৰ কাৰণে আপোনালোকৰ বহুমূলীয়া ভোট অহা 6 তাৰিখে যে নিৰ্বাচিত হয় নহয় এনেকৈ কয় নহয়। আমি কি কৈছোঁ যে আমাক ইয়াত জাত পাতত ধৰ্ম সমাজ চৰকাৰ ফালে তাকে কৈছে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে চবকা চাপ চাউল দিছে না আৰু 5 কেজিকৈ দিছে, তো যদি কংগ্ৰেছৰ চৰম হ'ব, এই নিৰ্বাচন হ'ল এক উন্নয়নৰ নিৰ্বাচন। আফতাবুদ্দিন মোল্লাই অঞ্চলৰ কংগ্ৰেছ